viewers, India's. উভতিছো বাতৰি মাজলৈ আৰু স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আজি এখন সংবাদমেল সম্বোধন কৰে। কৰোনা সংক্ৰমণ সন্দৰ্ভত তেওঁ সংবাদমেল সম্বোধন কৰিছে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰোনাৰ পৰিস্থিতিৰ অৱনতি ঘটাৰ কথা ব্যক্ত কৰে। আজমীৰৰ ঘটনাৰ কথা তেওঁ উল্লেখ কৰি কয় যে আজমীৰৰ বাছত পাঁচটা পজিটিভ কেছ সেই মুহূৰ্তলৈকে পোৱা গৈছে, কিন্তু বৰ্তমান আক্ৰান্ত সংখ্যা বাঢ়ি সাতজনলৈ বৃদ্ধি পাইছে আৰু পঞ্চল্লিছজনৰ 33জনৰ নিগেটিভ পোৱা গৈছে। ছজনৰ পুনৰ নমুনা সংগ্ৰহ কৰা হৈছে। সংক্ৰমিতৰ ভিতৰত 9 বছৰীয়া শিশু আছে কথা তেওঁ জনায়। 2 মে'ত আজমীৰৰ পৰা আহিছিল বাছখন, 6 মে'ত শিলচৰত উপস্থিত হৈছে। দীপিকা নাথ বুলি 16 বছৰীয়া ছোৱালী এগৰাকী, তেওঁৰ ভৰিত অলপ বিষ আছিলে আৰু ভৰিৰ বিষৰ লগত 27 এপ্ৰিল তাৰিখে এই ছোৱালীজনীৰ গাত অকণমান জ্বৰ উঠে। জ্বৰ উঠোৱাৰ পিছত ছোৱালীজনী ESI হস্পিটেল বেলতলাৰ, তাতে তেওঁ OPD-ত যায় আৰু ডক্টৰে তেওঁক এখন প্ৰেছক্ৰিপচন লিখি দিয়ে। পিছত ছোৱালীজনীয়ে নিজৰ আইতাকৰ ঘৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ কলনীত আইতাক থাকে, মালতী বাজপুৰ খুপম্ব হস্পিটেলৰ কাষত থাকিলে চিকিৎসা ভাল হ'ব বুলি ছোৱালীজনী আৰু তেখেতৰ ভনীয়েক দুইটাই আহি বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটত দুইজনে আহি পায়। 7 তাৰিখে ৰাতিপুৱা নৰ্মেলি সাৰ পায়, আকৌ ভৰিত বিষৰ কথা কয় আৰু গধূলিলৈকে বমি হোৱাৰ পিছত ছোৱালীজনীৰ মৃত্যু হয়। যেতিয়া মৃত্যুৰ ঘটনা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত BBCI-ৰ পৰা জনোৱা হয়, লক্ষণ দেখা পোৱাৰ পিছত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ পৰা বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটক উপদেশ দিয়া হয় যে এখেতক আপোনালোকে সৎকাৰ কৰোঁতে কভিডৰ মৃতদেহ সৎকাৰৰ যি নিয়ম সেইখিনি যাতে পালন কৰে আৰু এখেতৰ যাতে চেম্পল ৰাখি থৈ দিয়ে। মৃতদেহৰ পৰা সংগ্ৰহ কৰা চেম্পলৰ ভিত্তিত যোৱাকালি ৰাতি তেখেতৰ চেম্পল পজিটিভ হিচাপে ঘোষিত হয় আৰু তাৰ লগে লগে বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ এমপ্লয়িজ কলনী লখৰাত এই ছোৱালীজনীৰ স্থায়ী বাসিন্দা সেই ঘৰখনত আৰু ESI হস্পিটেল বেলতলাত আমি কণ্টেক্ট ট্ৰেচিঙৰ কাম আৰম্ভ কৰিছো। BBCI ষ্টাফ কোৱাৰ্টাৰক আমি কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছো আৰু ৰাতিপুৱা মই BBCI-ত গৈ কেনেকে কৰ্কট ৰোগীসকলৰ চিকিৎসাও চলি থাকে আৰু সংক্ৰমণো যাতে বৃদ্ধি নহয় তাৰ বিষয়ে চিকিৎসকসকলৰ লগত আলোচনা কৰি আহিছো। আমি অতি দুখিত যে এই দীপিকা নাথ বোলা ছোৱালীগৰাকীক জীৱিত সময়ত চিনাক্ত কৰিব নোৱাৰাৰ বাবেই যি প্ৰকৃত চিকিৎসা হয়তো তেখেতে পাব লাগিছিল সেই চিকিৎসাৰ পৰা তেখেত বঞ্চিত হ'বলগীয়া হ'ল। যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মেডিচিন ডিপাৰ্টমেণ্টৰ এজন পষ্ট গ্ৰেজুৱেট ষ্টুডেণ্ট যি কভিড স্ক্ৰিনিঙৰ দায়িত্বত আছিলে 4 মে'ৰ পৰা ডক্টৰ লিখিতেশ DS তেখেত দাক্ষিণাত্যৰ এগৰাকী ছাত্ৰ আছিলে, তেখেতক যোৱাকালি ৰাতি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ে তেওঁ নিজে টেষ্ট দিছিলে, নিজে স্ক্ৰিনিং কৰাইছিলে আৰু তেখেতক পজিটিভ বুলি ঘোষণা কৰা হয়। ডক্টৰ লিখিতেশে 27 এপ্ৰিলৰ পৰাই অলপমান চিম্পটম দেখুৱাই আছিলে। বিশেষকৈ 30 এপ্ৰিলত তেখেতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত এখন ৱৰ্কশ্বপতো অংশগ্ৰহণ কৰিছিলে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ 1 নম্বৰ আৱাসত তেওঁ থাকিছিলে আৰু 5 নম্বৰ আৱাসত কেইবাদিনো খোৱা বোৱা কৰিবৰ কাৰণে তালৈকে গৈছিলে। তাৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ 1 নম্বৰ আৰু 5 নম্বৰ হোষ্টেলটো আমি কণ্টেইনমেণ্ট জ'ন হিচাপে
ঘোষণা কৰিবলগীয়া হৈছে। তাৰ লগে লগে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক ৰমেন তালুকদাৰকে ধৰি প্ৰায় প্ৰশাসনৰ লগত জড়িত কেইবাজনো চিকিৎসকক কোৱাৰেণ্টাইন কৰিবলগীয়া হৈছে। আৰু আমাৰ এই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ লগত জড়িত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ কেইবাজনো কৰ্মীক আমি কোৱাৰেণ্টাইন কৰিবলগীয়া হৈছে। এই এটা কেছৰ বিপৰীতে আমি 386 জন ব্যক্তিক আমি কোৱাৰেণ্টাইন কৰিছো। আমাৰ ৰাজ্যখনৰ পৰিস্থিতিৰ কিছু অৱনতি আমি সকলোৱে লক্ষ্য কৰিছো। অৰ্থাৎ আমি যদি দেখা পাওঁ যে গুৱাহাটীৰ কাছাৰৰ 4টা কেছৰ 4টাৰে ট্ৰেভেল হিষ্ট্ৰী আছে আজমীৰ শৰীফ, গুৱাহাটীৰ বা কামৰূপ অবিভক্ত কামৰূপ জিলা বা যিহেতু সৰু সজাই টেষ্টিং হৈছিলে আমি 4টাই টেকনিকেলি গুৱাহাটীৰ মেট্ৰ' কেছ বুলি কব লাগিব, আৰু এই 4টাৰ এগৰাকীৰ ট্ৰেভেল হিষ্ট্ৰী আছে ফ্ৰম শিলিগুৰি। বৰ্তমানলৈকে ৱেষ্ট বেংগলৰ ট্ৰেভেল হিষ্ট্ৰী থকা এজন কোচবিহাৰৰ আমি পজিটিভ পেচেণ্ট পালো, এজন আমি মেদিনীপুৰৰ এজন আমি পজিটিভ পেচেণ্ট পালো। তাৰ পৰা পশ্চিমবংগটো যে বিভিন্ন জিলাত এই ৰোগে বিয়পিছে তাৰ এটা আভাস দিয়ে। কিন্তু বাকী 3জন পেচেণ্ট ডক্টৰ লিখিতেশ বা দীপিকা নাথ বা বৰদা দাস, এইসকলৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাই। তাৰ ফলত আমি ধাৰণা কৰিব পাৰো যে গুৱাহাটীত আগত আমি মনীষ টিবিয়ালকো দেখিছিলো যে গুৱাহাটী মহানগৰীত এই কৰোণা ভাইৰাছৰ ক'ৰবাত নহয় ক'ৰবাত ট্ৰেছ আছে, আৰু সেইকাৰণে গুৱাহাটী মহানগৰী ৰাইজে জ্বৰ কাহ হলে যদি শুকান কাহ হয় কাহৰ লগত যদি কফ নোলায় তেতিয়াহলে অনুগ্ৰহ কৰি আপোনালোকে চৰকাৰৰ লগত যোগাযোগ কৰক, 104 নম্বৰত ফোন কৰক, অন্যথা আমাৰ হস্পিটেলৰ লগত আপোনালোকে যোগাযোগ কৰক। প্লিজ আপোনালোকে ইগনোৰ, আমি সিদ্ধান্ত লওঁ যে জি এম চি এইচত নেক্সট 3 ডেইজ আমি নতুন এডমিশ্যন নিদিওঁ, কাৰণ আমি জি এম চি এইচখন সম্পূৰ্ণভাৱে যাতে আমি তাৰ পৰিৱেশটোৰ বিষয়ে গম পাওঁ, কি হৈছে কি হোৱা নাই তললৈকে যাতে যাব পাৰোঁ, সেইকাৰণে আমি গোটেই জি এম চি এইচত নতুন পেচেণ্ট আমি এডমিশ্যন আমি লগে লগে বন্ধ কৰোঁ। এই ডক্টৰ লিখিতেশৰ লগত জড়িত গোটেইকেইজন ষ্টুডেণ্টৰ ডক্টৰৰ আমাৰ গ্ৰেড 3 গ্ৰেড 4 সকলোৰে আমি ইতিমধ্যে চেম্পল কালেক্ট কৰিছো, আৰু ৰাতি 12 বজাৰ ভিতৰত এই চেম্পলৰ ৰিজাল্ট আমি যাতে উলিয়াব পাৰো তাৰ বাবে আমাৰ মাইক্ৰবায়লজি ডিপাৰ্টমেণ্টে দিনে নিশাই কাম কৰিছে। আমি নতুন দিল্লীৰ বিভিন্ন প্ৰাইভেট লেবৰ লগত যোগাযোগ কৰিছো যে যিকোনো প্ৰকাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় বৰ্তমান চিকিৎসাধীন হৈ থকা 700 ৰোগী তেওঁলোকক চোৱা চিতা কৰা নাৰ্ছসকল আৰু তেওঁলোকৰ লগত কৰ্তব্যৰত চতুৰ্থ শ্ৰেণী কৰ্মচাৰীসকল ডক্টৰসকল আৰু আমাৰ এটেণ্ডেণ্টসকল যিসকল আছিলে সকলোৰে আমি স্বাব ল'ব খুজিছো, প্ৰায় 1500 হ'ব, আৰু আমি এদিন বা ডেৰ দিন বা দুদিনৰ ভিতৰত তেওঁলোকৰ ৰিজাল্ট আমি পাব খুজিছো। আৰু ইফালে মৃত দীপিকা নাথৰ চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। মহানগৰ বি বৰুৱা কেঞ্চাৰ হস্পিটেলত মৃত্যু হৈছিল দীপিকাৰ, আৰু দীপিকাক চিকিৎসা সেৱা আগবঢ়াইছিল পাঠশালাৰ এগৰাকী চিকিৎসকে, খবৰ আহি পৰিছে। আৰু বি বৰুৱা কেঞ্চাৰ হস্পিটেলত কৰ্মৰত চিকিৎসকগৰাকী চিকিৎসাৰ পিছতে বুধবাৰে পাঠশালাৰ ঘৰলৈ গৈছিল চিকিৎসকগৰাকী, আৰু বৰ্তমান গুৱাহাটীলৈ মাতি অনা হৈছে চিকিৎসকগৰাকীক। চিকিৎসকজনৰ পৰিয়ালটোক বৰপেটা হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। নিউজ 18ক এই কথা ফোনযোগে জনায় চিকিৎসকগৰাকীয়ে।
পুনৰবাৰ জনাইছো মিতা জিকৰা 16 বছৰীয়া কিশোৰী দীপিকা নাথক কোনে চিকিৎসা কৰাইছিল সেই সন্দৰ্ভত এক চাঞ্চল্যকৰ তথ্য পোহৰলৈ আহিছে। মহানগৰী বি বৰুৱা কেঞ্চাৰ হস্পিটেলত মৃত্যু হৈছিল দীপিকাৰ আৰু দীপিকাক চিকিৎসা কৰাইছিল পাঁচৰা এগৰাকী চিকিৎসকে। বি বৰুৱা কেঞ্চাৰ হস্পিটেলত কৰ্মৰত চিকিৎসকগৰাকী চিকিৎসাৰ পিছতেই বুধবাৰে পাঁচশালাৰ ঘৰলৈও গৈছিল চিকিৎসকগৰাকী আৰু বৰ্তমান তেওঁক গুৱাহাটীলৈ মাতি অনা হৈছে আৰু লগতে তেওঁৰ পৰিয়ালবৰ্গক বৰপেটা হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। নিউজ ইটক এই কথা জনাই চিকিৎসকগৰাকী আৰু কৰোণা সংক্ৰমিত দীপিকা নাথৰ মৃত্যুৰ পিছতে এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে। দীপিকা নাথৰ ঘৰ মহানগৰীৰ লখৰাত 4 মে'ত ESIC হস্পিতালত চিকিৎসাৰ বাবে গৈছিল দীপিকা। দীপিকাক চিকিৎসা কৰা ESIC চিকিৎসকৰ চেম্পল সংগ্ৰহ কৰা হৈছে। বুধবাৰে বি বৰুৱা কেঞ্চাৰ হস্পিতালৰ কোৱাটাৰ আৱাসী আইতাকৰ ঘৰলৈ গৈছিল কিশোৰীগৰাকী আৰু আইতাকৰ ঘৰত অসুস্থ হৈ পৰাত বি বৰুৱা কেঞ্চাৰ হস্পিতালতে কৰা হৈছিল চিকিৎসা। দীপিকাক চিকিৎসা কৰা বি বৰুৱা কেঞ্চাৰ হস্পিতালৰ চিকিৎসক আৰু নাৰ্ছক কৰা হৈছে কোৱাৰেণ্টাইন। ভূতনাথত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছিল দীপিকাৰ। ভূতনাথ স্পশানৰ 11 জন লোকক কৰা হৈছে কোৱাৰেণ্টাইন। যিহেতু তেওঁৰ মৃত্যুৰ সময়ত কোনো ভবা নাছিল যে কৰোণা আক্ৰান্ত হৈছে দীপিকা নাথ, কিন্তু যেতিয়া তেওঁৰ চেম্পল সংগ্ৰহ কৰা হৈছিল মৃতদেহৰ পৰা আৰু সেই চেম্পল প্ৰেৰণ কৰা হৈছিল GMCHলৈ, তাৰ পিছতে জানিব পৰা গৈছে যে দীপিকা নাথ নামৰ এগৰাকী কিশোৰী COVID-19 আক্ৰান্ত হৈছিল আৰু বৰ্তমান দীপিকাৰ যি ঘৰ আছিল মহানগৰীৰ লখৰাত তাতো ইতিমধ্যে কোৱাৰেণ্টাইন কৰা হৈছে তেখেতৰ পৰিয়ালবৰ্গক। লগতে 4 মে'ত যিহেতু ESIC হস্পিতাললৈ গৈছিল, যিহেতু ভৰিৰ বিষত আক্ৰান্ত হোৱা খবৰ ইতিমধ্যে জনাইছে স্বাস্থ্যমন্ত্ৰীগৰাকীৰ সংবাদ মেলৰ জৰিয়তে যে এটা ভৰি খুব বেছিকৈ বিষাইছিল কিশোৰীগৰাকীৰ আৰু ভৰিৰ বিষতে হস্পিতালত তেওঁ চিকিৎসাধীন হৈ আছিল। দীপিকাক চিকিৎসা কৰা ESIC চিকিৎসকৰ চেম্পল সংগ্ৰহ কৰা হৈছে আৰু বুধবাৰে বি বৰুৱা কেঞ্চাৰ হস্পিতালৰ কোৱাটাৰৰ আৱাসী আইতাকৰ ঘৰলৈ তেওঁ আহিছিল। আইতাকৰ ঘৰতে বেছিকৈ অসুস্থ হৈ পৰাত বি বৰুৱা কেঞ্চাৰ হস্পিতালত ভৰ্তি কৰোৱা হৈছিল কিশোৰীগৰাকীক। দীপিকাক চিকিৎসা কৰা বি বৰুৱা কেঞ্চাৰ হস্পিতালৰ চিকিৎসক নাৰ্ছক কোৱাৰেণ্টাইন কৰা হৈছে। ভূতনাথত অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন হৈছিল দীপিকাৰ আৰু ভূতনাথ শ্মশানৰো 11 জনক কৰা হৈছে কোৱাৰেণ্টাইন।